মৰিগাঁও জিলাৰ লাহৰিঘাট সংহত শিশু উন্নয়ন সেৱা প্ৰকল্পৰ অন্তৰ্গত 466 নং দক্ষিণ ঔতলাবাৰী চুবুৰী অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীগৰাকীৰ বিৰুদ্ধে এটা চক্ৰই বিভিন্ন দুৰ্নীতি কৰাৰ মিছা অভিযোগ তুলি কৰ্মীগৰাকীক মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকে। সেইটো বেলেগ ফাটিয়া ই কথা মিছামিছি কথা আছে। আমি বস্তু এই স্কুলত যা বস্তু আয়ে চাউল আয়ে দালি আয়ে কাপোৰ আয়ে চব আমি পাই আমি চব পাই। এইটো মিছামিছি ঘটনা। এইটো বস্তু আমি নিজে হাতে বাগাই দিছি আর রাইজ ডাকি আমি নিজে হাতে বাগাই দিছি। পাছত আমি আরো ঠিক কইছো যে এনেকুৱা স্যার কথা আমি অফিসিয়ালি অর্ডার লই পেলায় আর গাওবরক লই পেলায় হ্যাঁ গাওবরক নিজে যাব পারা নাই কোভিডের কারণে মোর উপর দায়িত্বটা দিছে তুমি থাকি পেলায় মালখিনি রাইজ কিছুমান লই পেলায় মালখিনি দি দিবা। আমি ইউনিফর্ম পিন্ধাই পেলায় আকো খুলি রাখাটো এটা একদম মিছা কথা। এইটো আমি সকল ছাত্রকে ইউনিফর্ম পিন্ধাই সিহঁতৰ যিখিনি খাদ্য দিব লাগে ভগা সেইখিনি সিহঁতৰ হাতত দি পেলাই আমি ফটো চটো মাৰি ৰাখিছোঁ। 7 নম্বৰ ৰডৰ মেম্বাৰ হয় মই, কিন্তু এইটো অংগনবাদীটো 8 নম্বৰ ৰডৰ আৰু 7 নম্বৰ ৰডৰ মাজত। তাৰপিছত এই কৰ্মীজনীয়ে মাতি আনিছে যে তোমাৰ এৰিয়াৰ মানুহ আছে ইয়াত তুমি আহা, আহি পেলাই মাল কিছুমান আহিছে বিতৰণ কৰি দিয়া। সিহঁতৰ ঘৰুৱা কেচকাল আছে না কি আছে সেইটো পিছত অংগনবাদীত লগাই দিব সেইটোতো মানি নলওঁ। মিছামিছি অভিযোগ দিলেই হ'ব, এইটো সব মিছামিছি অভিযোগ। সিহঁতৰ ঘৰুৱা কেচকাল আছে কি আছে অংগনবাদীত লগাব নালাগে নহয়। কেন্দ্ৰটোৰ এলেকাধীন কণ কণ শিশুসকলক খাদ্যৰ লগতে তেওঁলোকৰ কাপোৰসমূহ দিয়াৰ পাছতো এক দুষ্টচক্ৰই কৰ্মীগৰাকীৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈ কেন্দ্ৰটো চলাই নিয়াত বাধাৰ সৃষ্টি কৰিছে। ইপিনে এই চক্ৰটোৱে নতুনকৈ কেন্দ্ৰ পৰিচালনা সমিতি গঠন কৰাৰ ক্ষেত্ৰতো বাধাৰ সৃষ্টি কৰাৰ গুৰুতৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে। সংশ্লিষ্ট বিভাগে শীঘ্ৰেই কেন্দ্ৰটোৰ এক তদন্তৰ দাবী কৰিছে স্থানীয় অভিভাৱক ৰাইজে। ল'ৰা ছোৱালী চব পঢ়ি আছে, চব খানি চানি চব দি আছে, কাপোৰ কানি চব দি আছে, আৰু বেলেগ মানুহ আহে আমাৰ এই অংগনবাদী মতে বেলেগ মানুহ আহে মানে হুলস্থুল কৰি আছে, হুলস্থুল কৰি আছে বেলেগ কেন্দ্ৰ বেলেগ মানুহ আহে যে দিয়া নাই কাপোৰ কানি দিয়া নাই। মোক পাই আছোঁ চব পাইছোঁ চব পাইছোঁ, বেলেগ মানুহ আহে হুলস্থুল কৰি বাহিৰৰ মানুহ সেইটো আমাৰ কেন্দ্ৰৰ মানুহ নহয় সেইটো বাহিৰৰ মানুহ আছে। বাহিৰৰ মানুহ কেন্দ্ৰত আয়া হুলস্থুল কৰি আছে সেইটো সমাধান কৰিব লাগে। বাহিৰৰ মানুহলৈ আমি সমাধান কৰিম, আমাৰ নিজৰ মানুহলৈ আমি সমাধান কৰোঁ মানে সেইটো বাহিৰৰ মানুহ আয়া খুব হুলস্থুল কৰি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট।